পানীয়েই প্ৰাণ আৰু প্ৰাণৰূপে পানীৰ আকৃতিক আধাৰ হ'ল নদীসমূহ। আগৰ কালত মানুহে গা মূৰ তিওৱাৰ পৰা আৰম্ভ কৰি খোৱা পিয়া পৰ্যন্ত নদীৰ পানীকে ব্যৱহাৰ কৰিছিল। নদীৰ পানীয়ে দেশৰ মাহশস্য উৎপাদন বঢ়াইছিল। নাৱেৰে নদীয়েদি মানুহে যাতায়াত, বেহা বেপাৰ আদি কৰিছিল আৰু আজিও এনেবোৰ কাৰ্যত মানুহে নদীৰ সুযোগ গ্ৰহণ কৰিয়ে আছে। নদীবোৰ আমাৰ প্ৰাকৃতিক সম্পদ। পিছে সময়ে সময়ে আকৌ নদীবোৰ ভয়ংকৰ সুঁতি ধাৰণ কৰি প্ৰবল বানপানীৰে গোটেই দেশ প্লাবিত কৰি মহাপ্ৰলয় ঘটোৱাও দেখা যায়। বানপানী হোৱাৰ কাৰণ। অসম নদীমাতৃক দেশ। ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে অসংখ্য নদী উপনদী আছে। অসমৰ চাৰিওফালে থকা ওখ চাপৰ পৰ্বত পাহাৰৰ পৰা ওলাই অহা উপনদীবোৰ ব্ৰহ্মপুত্ৰত পৰিছে। বৰষুণৰ বতৰত বা বাৰিষা কালত উপনদীবোৰ পানীৰে উপচি পৰে। নদীবোৰৰ অধিক সংখ্যকৰ মথাউৰি নথকা বাবে আৰু মথাউৰি থকাবোৰো বিজ্ঞানসন্মত নোহোৱা বাবে অসমে বানপানীৰ হাত সাৰিব নোৱাৰে। উপনদীবোৰৰ পাৰ বাগৰি নাইবা মথাউৰি ভাঙি পানী ওলাই আহি সমগ্ৰ দেশতে বানপানীৰ সৃষ্টি কৰে। বানপানীৰ প্ৰভাৱ। বানপানীয়ে নগৰ চহৰ, গাঁও ভুঁই, ৰাস্তা পদূলি, ঘৰ দুৱাৰ, শস্য পথাৰ সকলো বুৰাই পেলোৱাৰ ফলত অসমৰ সকলো জিলাতে কম বেছি পৰিমাণে ক্ষতি সাধন হয়। ঘৰ দুৱাৰ বুলিলে ঘৰৰ সকলো সা সম্পত্তি নষ্ট হোৱাৰ উপৰিও মানুহবোৰে সকলো এৰি থৈ আশ্ৰয় শিবিৰত এক অসুস্থ পৰিৱেশৰ মাজত থাকিব লগা হয়। বানপানী হোৱা অঞ্চলৰ মানুহে দূষিত পানী খোৱাৰ ফলত গ্ৰহণী, সন্নিপাত জ্বৰ, ক'লা জ্বৰ, কলেৰা আদিয়ে মহামাৰী ৰূপ ধৰে। বানপানী প্ৰতিৰোধ কৰাৰ উপায়। বানপানী প্ৰতিৰোধৰ উপায় প্ৰস্তুত কৰিবলৈ চৰকাৰ আৰু নাগৰিকসকলে একেলগে কাম কৰিব লাগিব। বানপানী হ'লে ল'বলগীয়া পদক্ষেপবোৰৰ বিষয়ে সঠিক সজাগতা বিয়পাব লাগিব। সামৰণিত মই এইটোৱেই কওঁ, বানপানীৰ সমস্যা এটা দীৰ্ঘদিনীয়া সমস্যা। এই সমস্যাৰ স্থায়ী সমাধান কৰিবলৈ ৰাইজ আৰু চৰকাৰ উভয়েই সততাৰে চিন্তা কৰিব লাগিব। ক্ষুদ্ৰ স্বাৰ্থ ত্যাগ কৰি অসমৰ বৃহৎ স্বাৰ্থৰ কথা চিন্তা কৰিলে বানপানীৰ সমস্যা নিশ্চয় দূৰ হ'ব। মৰমৰ ভাইটি ভণ্টিসকল, তোমালোকৰ যদি পৰীক্ষাত বানপানীৰ বিষয়ে ৰচনা লিখিবলৈ আহে তেন্তে এনেদৰে লিখিলেই ৰচনাটোত সম্পূৰ্ণ নম্বৰ পাবা। আশা কৰোঁ তোমালোকৰ আজিৰ এই ভিডিঅ'টো চাই যথেষ্ট ভাল লাগিল। ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰা, কমেণ্ট কৰা আৰু জ্ঞান আহৰণ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগত জড়িত থাকা।